হেল্ল' এভৰিৱান মোৰ চেনেল এডুজেনেচিছ পৰ্টেললৈকে চবকে স্বাগতম জনালোঁ আজি আমি কণ্টিনিউ কৰিম আমাৰ চাপ্টাৰ জীৱ প্ৰযুক্তিবিদ্যা নীতি আৰু প্ৰদৃতিৰ ছেকেণ্ড পাৰ্ট হ'ব এইটো ফাৰ্ষ্ট পাৰ্ট অলৰেডি আমি ডিছকাছ কৰি লৈছোঁ মোৰ ডেছক্ৰিপশ্যন বক্সত গৈ কিনে যোনে যোনে চোৱা নাই ফাৰ্ষ্ট পাৰ্টটো চাব পাৰে ত' আমি সিদিনা ইমানলৈকে পঢ়িছিলোঁ পেৰাগ্ৰাফ ৱাইজ আমি পঢ়ি আছিলোঁ ইমানলৈকে পঢ়িছিলোঁ আজি আমি আৰম্ভ কৰিম এই পেৰাগ্ৰাফটো আৰু তাৰ আগবাঢ়িম অ'কে ত' আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ চ' ইয়াতে কৈছে যেতিয়া কোনো এক অজান জীৱৰ দেহত কেনেবাকৈ এক অচিন ডি এন এৰ টুকুৰা এটা সোমায় তেতিয়া এই অচিন ডি এন এ এই টুকুৰাটোৰ কি দখা হ'ব জানেনে তাৰমানে চাওক কিবা যদি এটা আমি ধৰক এটা জিন আছে এটা ক্ৰমজোম আছে ঠিক আছে এটা ক্ৰমজোমৰ এটা ইটো এটা কোষ হয় কোষৰ ভিতৰত ইটো কোষ কেন্দ্ৰ হয় কোষৰ কোষ কেন্দ্ৰৰ ভিতৰত ক্ৰম'জোম আছে ডি এন এ আছে তাতে যদি আমি বেলেগ যদি কোনোবা যদি জীৱৰ যদি জিন বা ডি এন এ যদি ইয়াতে দি দিওঁ তেনেহ'লে কি হ'ব কি হ'ব মানে সি একোৱে নকৰে এটা জিনে এটা চৰিত্ৰ দেখাই এটা প্ৰডাক্ট দিয়ে যিনে কি দিয়ে ধৰি লওক ইটো যিটো জিন হয় ডি এন এড ফ্ৰেগমেন্ট ইটো কি দিব ইটো এটা প্ৰডাক্ট দিব যেনেকৈ ইনচুলিন ধৰি লওক বা বহুত কেইটা প্ৰডাক্ট পোৱা যায় তেনেকৈ মেডিচিনো হ'ব পাৰে এনজাইমছো হ'ব পাৰে উৎকেষকো হ'ব পাৰে ত' এইবিলাক এটা জিনে এটা চৰিত্ৰ এটা চৰিত্ৰ দেখাৰ কাৰণে প্ৰডাক্ট লাগে প্ৰটিন লাগে তো এটা যিনে এটা প্ৰটিন বনাব ঠিক আছে কিন্তু এটা এই এটা ধৰক এইটো এটা কোষ হয় তাৰ ভিতৰত কোষ কেন্দ্ৰ কো কোষ কেন্দ্ৰৰ ভিতৰত ক্ৰমজোম আছে ডি এন এ আছে তাতে বেলেগ কিবা জীৱত যদি ইয়াতে আপুনি ডি এন এ বা ক্ৰমজম বা ছিকুৱেঞ্চ যদি ইয়াতে ঢালে তেনেহ'লে কি হ'ব একচুৱেলি ই একোৱেই নহয় তাৰ মানে ই একো চৰিত্ৰই নেদেখাৰ কাৰণে প্ৰটিন বনাবই নোৱাৰিব প্ৰথমতে যদি আপুনি বিচাৰে যে এটা এই চেলত আপুনি এনেকুৱা এটা জিন দিব আপোনাৰ চৰিত্ৰ লাগে ধৰক এটা চৰিত্ৰ ধৰক আৰু এ এটা চৰিত্ৰ আপোনাৰ লাগে তো এ চৰিত্ৰটো এই এই জিনত আছে এই জিনৰ এই জিনটো আপুনি ইয়াতে ভৰাই দিব লাগিব তো এই জিনটো এই এই কোষত আপুনি কেনেকৈ ভৰাব এই জিনটো খালী ভৰাই দিলেও নহ'ব এই এই যে কোষ আছে এই কোষৰ কোষ কেন্দ্ৰৰ যে ক্ৰমজোম বা ডি এন এৰ কেইটামান জেগা আছে সেই জেগা স্পেচিফিক ক্ৰম'জোম আছে ইয়াতে স্পেচিফিক জেগা আছে ক্ৰমজোমৰ তাক কোৱা হয় অ' আই অ' আৰ আই মানে অৰিজিন অফ এপ্লিকেশ্যন যেনেকৈ ইয়াতে লিখা আছে এই ইয়াতে চাওক অৰিজিন অফ ৰেপ্লিকেশ্যন এই অৰিজিন অফ ৰে অৰিজিন অফ এপ্লিকেশ্যনৰ কি বুলি কি বুলি কোৱা হয় অনুকৃতায়নৰ প্ৰাৰম্ভিক স্থান ঠিক আছে অনুকৃতায়নৰ প্ৰাৰম্ভিক স্থান ইয়াতে ভৰাই দিব লাগিব ক্ৰমজোমৰ এইখিনি চিকুৱেঞ্চত এই ফৰেন ডি এন এ এইটো ফৰেন ডি এন এ মানে বেলেগ এটা ডি এন এ আপুনি যোনটো বিচাৰে যাৰ চৰিত্ৰটো আপুনি বিচাৰে এই কোষত সেই ফৰেন ডি এন এটো এই অ' আৰ আই যে আছে অৰিজিন অফ এপ্লিকেশ্যন ক্ৰমজোমৰ এইখিনি জেগাত এইটো ভৰাই দিব লাগিব তাৰপিছত কি হয় এই ফৰেন ডি এন এটো এই অ' আই অৰ এটা পাৰ্ট হৈ যাব সিহঁতে তাৰ লগত মিক্স হৈ যাব একেলগে আহি যাব আৰু যেতিয়া সি এই যে অৰাইটো আছে এই ফৰেন ডি এন এৰ এই ফৰেন ডি এন এটোৰ এই ওৰাইয়ে মানে যোনটো ৰেপ্লিকেশ্যন হয় ৰেপ্লিকেশ্যন কৰাত সহায় কৰিব ঠিক আছে ৰেপ্লিকেশ্যন মানে অনুক্ৰতায়ন এই ইয়াতে লিখা আছে অনুকৃতায়ন ডি এন এৰ অনুক্ৰতায়ণ মানে এটা ডি এন এৰ পৰা আৰু এটা ডি এন এ হ'ব আৰু বহুত কেইটা আপুনি এনেকৈ ফৰেন ডি এন এ যেতিয়া সি এইকেইটা এই অৰাইত এই ছিকুৱেঞ্চত যেতিয়া আপুনি ভৰাই দিব তেতিয়া এই এটা ফৰেণ্ডিয়েনৰ পৰা আপুনি লাখ লাখ এনেকুৱা বহুত কেইটা চেম্পেল পাই যাব আৰু সেই লাখ লাখ ডি এন এৰ চেম্পেল কেইটা ডি এন এৰ চিকুৱেঞ্চকেইটা যোনটো সেই চৰিত্ৰ বনাই ই বনাব পাৰিব বুজিছেনে তাৰমানে এটা জিনৰ টুকুৰা খালি এটা কোষৰ কোষ কেন্দ্ৰত ক্ৰমজোমৰ ঢালি দিলে নহ'ব এই এটা কোষৰ ভিতৰত কোষ কেন্দ্ৰৰ ভিতৰত তাতে ক্ৰমজোম আছে ক্ৰম'জোমৰ ডি এন এ আছে ডি এন এৰ কেইটামান চিকুৱেঞ্চ আছে সেইখিনি জেগাত য'ত ওৰাই আছে যোনটো অনুকৃতায়ন বুলি কোৱা হয় এম চৰি যোনটো অনুক্ৰতায়নৰ প্ৰাৰম্ভিক স্থান অনুক্ৰতায়নৰ প্ৰাৰম্ভিক স্থান অৰিজিন অফ এপ্লিকেশ্যন বুণটো যদি কোৱা হয় এই যে অৰিজিন অফ এপ্লিকেশ্যন আছে ইয়াতে এই অৰিজিন অফ এপ্লিকেশ্যন এই জেগাত ভৰাই দিব লাগিব তাৰ পিছতে এই অৰাইয়ে কি কৰিব এই ফৰেন ডি এন এটো সেই অৰাইৰ ভাগ হৈ যাব এই অৰাইয়ে এটা ফৰেন ডি এনে ইয়াতে ভৰাই দিব লাগিব যেতিয়া এইটো ভৰাই দিব ইয়াতে ফৰেন ডি এনে ফৰেণ্ডিয়ানক মই এফ ডি এনে লিখিলো তাৰ পিছতে সেই এফ ডি এনৰ পৰা এটাৰ কপিৰ পৰা আপুনি বহুত কেইটা এনেকে সৰু সৰু টুকুৰা পাই যাব ফৰে ইণ্ডিয়ানক তাৰ পিছত সিহঁতে আৰম্ভ কৰিব ধৰি লওক এইকেইটা প্ৰডাক্ট যোনটো আপোনাৰ হ'ব ঠিক আছে তো এনেকুৱা এটা ফৰেন ডি এন এ এটা বেলেগ এটা ডি এন এ ভৰোৱা হয় এই পেৰাগ্ৰাফত ইটোৱে লিখিছে তাৰমানে য'তে ত'তে ডি এন এ টু ফৰেন ডি এন এ টো এটা এটা কোকৰ কোক কেন্দ্ৰ ভৰাই দিলে নহ'ব কোক কেন্দ্ৰৰ ভিতৰত যে ক্ৰমজম আছে ডি এন এ আছে এটা স্পেচিফিক জেগা আছে অৰিজিন অফ এপ্লিকেশ্যন বা অনুকৃত প্ৰাৰম্ভিক স্থান বুলি কোৱা হয় ইয়াতে ভৰাই দিব লাগিব তাৰপিছত ডি এন এ টো কি কৰিব অনুকৃত কৰিব মানে ছেপাৰেট হ'ব বহুতকেইটা বনাব তাৰপিছতে যোনটো প্ৰডাক্ট লাগে আমি পাম ঠিক আছে নেক্সট পেৰাগ্ৰাফত কি কৰিছে আমি চাই লওঁ তাতে আমি নেক্সট পেৰাগ্ৰাফত কি দেখা পালোঁ যে ইয়াতে লিখা আছে ক্লনিং ক্লনিং মানে কি যেনেকৈ মই যে ক'লো এইটো এটা কোষ আছে কোষৰ ইয়াতে কোষ কেন্দ্ৰ আছে কোষ কেন্দ্ৰটো ওলাই কিনে তাৰ পৰা ক্ৰমজোম ক্ৰমজমটো আনি কিনে আপুনি যে এই যে ইয়াতে এটা টুকুৰা যেনেকে এইটো যদি ফৰেন ডি এন এ হয় এই ফৰেন ডি এন এটো ইয়াতে যদি এনেকৈ যদি ভৰাই দিয়ে ইটোৱে কোৱা হ'ব আগতে আছিলে এইটো ডি এন এ ইটো হয় এটা ডি এন এৰ চিকুৱেঞ্চ ন তাতে ইয়াতে আপুনি এটা ফৰেন ডি এন এ ভৰাই দিছেতো তো দুটা ফৰেন ডি এন এ ফৰেন ডি এন এ আৰু অৰিজিনেল ডি এন এ তো ফৰেন ডি এন এ আৰু অৰিজিনেল ডি এন এ মিলি কিনে কি হৈ যাব এইটো হ'ব ৰিকম বিন এন ডি এন এ আৰ ইয়াতে লিখি দিওঁ মই আৰ ডি এ বুজিছে মানে এটা আগতে ডি এন এ আছিলে আপুনি কোষৰ যে ডি এন এ আছে এই কোষৰ ডি এন এ ক্ৰম'জোম কোষৰ কোষ কেন্দ্ৰৰ পৰা ক্ৰম'জোম ছিকুৱেঞ্চত য'ত অ' আৰ আই আছে অ' আৰ আই ৰ ভিতৰত কি কৰিছে আপুনি এটা ফৰেন ডি এন এ সোমাই দিছে তো এইটো হয় ফৰেন ডি এন এ মই ইয়াতে দিওঁ অৰিজিনেল ডি এন এ ৰ লগত আপুনি ফৰেন ডি এন এ একেলগে দি দিছে দুটা মিলি কিনে কি হৈ গৈছে ৰিকম্বিনেন ডি এনে ঠিকে আৰ ডি এন এয়া ৰিকম্বিনেন ডি এন এ বুলি কোৱা হয় এইটোক আপুনি ক্লনিং বুলিও কোৱা হয় এই ইয়াতে লিখিছে ক্লনিং এই ক্লনিং বুলিও কোৱা হয় অ'কে ফৰেন ডি এন এ ঠিক আছে যোনটোৰ ভিতৰত আপুনি ফৰেন যোনটো ফৰেন ডি এনে মানে যোনটো ডি এন এ আপুনি কাটি কিনে আনিছে যাৰ আপুনি চৰিত্ৰটো যোনটো বিচাৰে সেই চৰিত্ৰটো চৰিত্ৰ কোনে দিয়ে ডি এনেটো দিয়ে সেই ডি এনেটো কাটি আনিছে লগতে এই কোষৰ ভিতৰত আপুনি তাৰ ক্ৰমজৰ ভিতৰত ফৰেন ডেনটো ভৰাই দিব লাগিব কাৰণ ফৰেন ডি এন এটো তাৰ চৰিত্ৰটো নিজে নিজে তো দেখাব নোৱাৰে ফৰেন ডি এন এটো কি কৰিব লাগিব এই ডি এন এৰ ভিতৰত ভৰাই দিব লাগিব ফৰেন ডি এন এ তাৰপিছত ডি এন এৰ অংশ হৈ যাব ফৰেন ডি এন এ আৰু ডি এন এৰ অংশ যেতিয়া হৈ যাব তেতিয়া এইটো দুটা মিলি কম ৰিকম্বিনেন ডি এন এ কিন্তু ইটো আপুনি য'তে ত'তে এই ডি এন এ য'তে ত'তে ভৰাই দিলে নহ'ব ফৰেন ডি এন এটো আপোনাৰ ক'ত ভৰাই দিব লাগিব এই ফৰেন ডি এন এ টোৰ আপোনাৰ যে এই যে অৰিজিনেল ডি এন এ আছে তাৰ এটা জেগা আছে জেগাটোৰ নাম হয় ওৰাই এই জেগাটোত ভৰাই দিব লাগিব তো ইয়াতে এইটোৱে কৈছে ফৰেন ডি এন এটো যে ফৰেন ডি এন এ টো যেতিয়া আপুনি এই ডি এন এৰ ভিতৰত যেতিয়া আপুনি সোমাই দিব তেতিয়া ফৰেন ডি এন এ প্লাছ ডি এন এ ঐৰাই ৰিজনত প্লাছ কৰি কি হয় দুটা মিলাই দিলে হয় আপোনাৰ ৰিকম বিনেইন ডি এন এ আৰু য়াক ইয়াক ক্লনিং বুলিও কোৱা হয় অ'কে প্ৰথমতে ধৰক এইটো যদি এটা কোষ আছে ঠিক আছে এই কোষ আছে কোষৰ এই কোষকেন্দ্ৰৰ ভিতৰত ক্ৰমজুগত আপুনি সেই ফৰেন ডি এন এটো আপুনি ঢালিব বিচাৰে তো আপোনাক কি কৰিব লাগিব আগতে এই যি কোষ কেন্দ্ৰ আছে কোষ কেন্দ্ৰৰ পৰা এটা অনুজীৱৰ ইটোতো নিউক্লিয়াছ কো কেন্দ্ৰ আছে কো কেন্দ্ৰৰ ভিতৰত নিউক্লিয়াছ ইটো থাকিবই লগতে ইয়াতে এক্সট্ৰা এটা চাৰ্কুলাৰ ডি এন এ থাকে আৰু এই এক্সট্ৰা চাৰ্কুলাৰ ডি এন এটোৰ নাম হয় প্লাজমিড ঠিক আছে এই প্লাজমিড ধৰি লওক এই প্লাজমিডটো ওলালে ইটো প্লাজমিড প্লাজমিটৰ এইখিনি জেগা আপুনি কাটি দিলে কাটি কিনে কি কৰিলে ধৰক ইটো ফৰেন ডি এন এ হয় এইখিনি জেগা কাটি কিনে ধৰি লওক এনেকৈ আহিছে তাৰপিছত ই ফৰেন ডি এন এটো এনেকৈ আপুনি সোমাই দিব ঠিক আছে এতিয়া এই ডি এন এটো আপুনি কি ক'ব এই প্লাজমেটোৰ লগত এই ফৰেন ডিঅ'টো আপুনি সোমাই দিছে এইটো কি হৈ গ'ল ৰিকম বিনেণ্ডিয়েনে ঠিক আছে এইটো এটা ভেক্টৰ হিচাপে কাম কৰে যেনেকে মেলেৰিয়া বেমাৰৰ কাৰণে মেলেৰিয়াৰ বেমাৰটো যোনটো কৰে যোনটো অনুজীৱে কৰে ঠিক আছে এইটোতো প্লাজমোডিয়াম হয় কিন্তু তাক বাহকটো কণ কোনে লৈ যায় মহে মহে লৈ যায় সেই অনুজীৱটো ধৰ ধৰক মোৰ মেলেৰিয়া ত' মোৰ পৰা যে সেই অনুজীৱটো বেলেগ পেচেণ্টলৈকে কোনে লৈ যাব মহে লৈ যাবতো ছেইম তেনেকৈ ইয়াতে এই যে প্লাজমেটটো আছে এইটো কি হ'ল ফৰেন ডি এন এটো বাহিৰৰ পৰা এই কোষৰ ভিতৰত লৈ যোৱাৰ কাৰণে সহায় কৰে যাক সেইকাৰণে তাক ভেক্টৰ বুলিও কোৱা হয় ঠিক আছে প্ৰথমবাৰ এই দুজন ছাইণ্টিষ্টে এই উদাহৰণ মই যে এইবিলাক কথা যে ক'লো উদাহৰণ দিছিলে আমি একজাম্পল পাওঁ এই এটা অনুজীৱ যোনটো চেলমনেলা টাইফেৰিয়াম হয় তাৰ এইটো এটা বেক্টেৰিয়া হয় তাৰ এই কোষৰ পৰা কি কৰিছে প্লাজমিট চাৰ্কুলাৰ প্লাজমিট কি মই কৈছোঁ এইটোতো প্ৰসক কোষ কেন্দ্ৰ থাকিব লগতে এটা বেলেগ এটা চাৰ্কুলাৰ ডি এন এ থাকে চাৰ্কুলাৰ ডি এন এ বুলি কয় প্লাজমিট এই প্লাজমিটে কি কৰে এই অনুজীৱকেইটা কি কৰে ফেন'টাইপিক কেইটামান চৰিত্ৰ দেখা বাহিৰৰ পৰা সিহঁতৰ কেইটামান চৰিত্ৰ ডেভেলপ কৰে এই প্লাজমিতে তো এই প্লাজমেটটো কি কৰিছে এইটো ওলাই আনিলে আনি কিনে তাৰ পৰা এটা ফৰেন ডি এন এ ল'লে সিহঁতৰ জিন ইণ্টাৰেষ্ট কি আছিলে যে এই যে এই যে চেলমনেলা টাইফেৰিয়াম আছে তাৰ এই প্লাজমিটোৰ পৰা ফৰেন ডেনে ওলালে মানে এটা এটা ছিকুৱেঞ্চ হ'লে যোনটো তাৰ ভাল লাগে যোনটো চৰিত্ৰ সেই দুজন চাইণ্টিষ্টে বিচাৰে আৰু সেই চৰিত্ৰটো আছিলে যে এণ্টিবায় এণ্টিবায়টিক ৰেজিষ্টেঞ্চ পাৱাৰ এই অনুজীৱৰ এই যে অনুজীৱটো আছে বেক্টেৰিয়া চেনমেলা টাইফেৰিয়ামৰ তাৰ প্লাজমিটোত এটা এনেকুৱা জিন আছে যোনে এণ্টিবায়'িক এণ্টিবায়টিকৰ পৰা সিহঁতক ৰেজিষ্টেঞ্চ দিয়ে তো সেই জিনকেইটা কি কৰিছে কাটি আনিলে এই দুজন চাইণ্টিষ্টে সেই এই যে অনুজীৱটোৰ যে এই যে প্লাজমিটটো যে ইয়াতে যে কাটিলে এই কেনেকৈ কাটিলে ইয়াতে এটা এনজাইমৰ দৰকাৰ হয় আৰু সেই এনজামটো কি কোৱা হয় ৰেষ্ট্ৰিকশ্যন এনজামছ বুলি কোৱা হয় ঠিক আছে লিখা আছে ৰেষ্ট্ৰিকচন এনজেম দি কিনে আমি কাটিলেনে এই ফৰেন ডেনটো নোলালে তাৰপিছত আনিলে ঠিক আছে বেলেগ এটা প্লাজমিট আনি কিনে এই যে ফৰেন ডি এনটো ইয়াতে সোমাই দিলে মই যে ক'লো আগতে এইটো এনেকে কাটিব পাৰোঁ এই বেলেগ এটা ফৰেন ডি এনে বেলেগ এটা প্লাজমিট আনি কিনে এই জেগাটো কাটি দিলে কাটাৰ পিছত এইটো কেনেকুৱা হ'ল এইটো দেখাত হ'ল এনেকুৱা হয়নে নাই তাৰপিছত এই যে ফৰেন ডি এটো আহিছে এইটো যোনটো ইয়াৰ পৰা আহিছে এই ফৰেন ডি এনটো বেলেগ এটা প্লাজমিটত এনেকৈ ধৰক পঢ়াই দিলে ঠিক আছে এতিয়া ইয়াৰ নামটো কি হৈ যাব ৰিকম্বিনেণ্ট ডি এনে আচ্ছা ইয়াতে এটা কথা বহুত ইম্পৰ্টেণ্ট জানিব লগা যিহেতু এই যে প্লাজমেটটো যে কাটিছে এইটো কোনটো এঞ্জেম টি কাৰণে কাটিছে ৰেষ্ট্ৰিকচন এনজেম ইটো ৰেষ্ট্ৰিকচন ৰেষ্ট্ৰিকচন এঞ্জেম টি কাটিছে এই প্লাজমেটটো ফৰেন ডেনোটো ওলাইছে তাৰপিছত বেলেগ এটা প্লাজমিটো যে কাটি কিনে ইটো যে ইয়াতে ভৰাই দিলে ইটোও তোমাৰ ৰেষ্ট্ৰিক্সন এনজাইন দি কিনে কাটিছে আচ্ছা কাটাৰ পিছত এই ফৰেন ডেনোটো সিটোতো লগ লগা লাগিব জইণ্ট লগাব লাগিব ঠিক আছে জইন কোনে লগায় জইণ্ট লগাই এটা বেলেগ এটা এনজাইন আৰু সেই এনজাইনটোৰ নাম হয় ডি এন এ লাইগেছ ঠিক আছে ডি এন এ এল আই জি এ এ চি ডি এন এ লাইগেছে জইন কৰাইছোঁ তাৰপিছত ৰিকমেণ্ডেড ডি এন এ হৈ গ'ল তাৰপিছত এই প্লাজমেটটো আমি কি কৰিছোঁ ৰিকমেণ্ডেড প্লাজমেটটো এটা বেলেগ ই কলাই ই কলাই আৰু এটা ভেক্টেৰি আছে ই কলাইৰ ভিতৰত ই কলাইৰ ভিতৰত এই প্লাজমিটোৰ ভিত এই এই প্লাজমিটো য'ত এই ফৰেন ডি এন এ টো আছে যোনটো ৰিকম্বিনেণ্ট ডি এন এ মই যে কৈছিলোঁ ৰিকম্বিনেট ডি এন এ সেই ৰিকম্বিনেণ্ট ডি এন এটো মই কি কৰিলোঁ এই ই কলয়ৰ ভিতৰত সোমাই দিলোঁ এতিয়া সেই ই কলায়ে কি কৰিব সেই ৰিকম্বিনেট ডি এন এটো ফৰেন ডি এন আছে ৰিকম্বি এন এটো কি কৰিব এটা কপিৰ পৰা এই এটা কপিৰ পৰা ই কলায়ৰ ভিতৰত বহুত কেইটা কপি বনাব ঠিক আছে কাৰণ ই কলায়াৰ অৰিজিনেল এপ্লিকেশ্যনটো আমি ভৰি দিছোঁ বহুত কেইটা কপি বনালে আৰু সেইকেইটা কপি বহুত কেইটা প্ৰডাক্ট বনাব তাৰপিছত আমি এইটো ওলাই লৈ আহিম ঠিক আছে এই যে ইয়াতে লিখা আছে ডি এন এ লাইগেজ দি কিনে ফৰেন ডি এন এ আৰু এই প্লাজমিট' ডি এন এৰ লগত এইটো জইন কৰা হয় আৰু ইয়াতে যে এঞ্জাম আছে ৰেজিষ্ট্ৰেশ্যন এনজাইম এইবিলাক দি কিনে প্লাজমিটক কাটা হয় বা ফৰেন ডি এন কাটা হয় বা প্লাজমিটক কাটা হয় যোনকেইটা প্লাজমিটৰ পৰা আমি কাটিম এই ৰেজিষ্ট্ৰেশ্যন এনজাম দি কিনে য'ত আমি ভৰাম তাকো ৰেষ্ট এঞ্জেম দি কিনে কাটোঁ ফৰেন ডি এন এ আৰু সেই ডি এন এড যোনটো আমি জইন কৰা এইটো হ'ব ডি এন এ লাইগেজ দি কিনে ঠিক আছে আৰু এই যে আমি যে ইটো আমি ইয়াৰ পৰাটো আমি প্লাজমিকটো লৈছোঁ লৈ কিনে এণ্টিবায়'টিক ৰেজিষ্টেণ্ট জীচ লৈছোঁ আমি এই চেলমনেলা টাইপৰ পৰা এণ্টিবায়টিক জীন্স ৰেজিষ্টেন্স ফ'ৰ এণ্ডেণ্ডটো লৈছোঁ ঠিক আছে তো লোৱাৰ পিছত এইটো ডেষ্টিনেচন এঞ্জে কাটিছোঁ মই অলৰেডি ক'লোঁৱে তাৰ পিছত আমি কি কৰিছোঁ বেলেগ এটা অনুজীৱৰ পৰা আৰু এটা বেলেগ প্লাজমিট আনিছোঁ ইটো ইয়াকে কাটি কিনে জেগাটো বনাই দিছোঁ তাৰপিছত ইটো ইয়াতে সেনেকৈ সোমাই দিছোঁ তাৰ পিছত ইটো ফৰ্মচা ৰিকম্বেডেণ্ট দিয়েনে হয়তো ইটো ফৰ্মচা ৰিকমেণ্ড দিয়ে নে কিন্তু এই প্লাজমিটোকে এই প্লাজমিটাৰ ই কলাই এই ই কলাই কোষৰ ঢাৰি দিম ত' এই যে ৰিকম্বেডেন ডি এনে আছে তাতে ফৰেন ডি এনে আছেতো কোৱা হয় তাতে ফৰেন ডি এনে আছে আৰু ই কি কৰিছে ইয়াৰ কাম কি ইয়াৰ কাম হয় যে এই ফৰেন ডি এন এটোক লৈ যোৱা ইয়াতে সেইকাৰণে তাক ভেক্টৰ বুলিও কোৱা হয় ভি ই চি টি অ' আৰ ঠিক আছে ত' গাইজ আজি আমি এই পেৰাগ্ৰাফলৈকে পঢ়িলো ইয়ালৈকে আৰু আমি নেক্সট ক্লাছত আৰু আগবাঢ়িম ভিডিঅ'টো দীঘল হৈ গৈ আছে ত' যদি আপোনালোকৰ এই ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰক শ্বেয়াৰ কৰক ছাবস্ক্ৰাইব কৰি লওক আৰু আপোনাৰ লগৰ ফ্ৰেণ্ডবোৰকো কওক এই ভিডিঅ'টো চাবলৈ আৰু যদিহে ভাল পায় ছাবস্ক্ৰাইব কৰিব দিয়ক যাতে এনেকৈ ফিউচাৰত যে তেতিয়া মই ভিডিঅ' দিম তেনেহ'লে আপোনালোকে যাতে নটিফিকেশ্যনটো পাই যায় ত' থেংক ইউ ফৰ কামিং হেৰ থেংক ইউ ভেৰি মাছ